স্বাগত জনাইছোঁ মোৰ চেনেলৰ এটা ভিডিঅ'লৈ আৰু পিনে ওলাই আহিলোঁ আহি পোৱাৰ জেগা পোৱাৰ পিছতহে মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু বাৰ্থডে এখন আছিলে তালৈকে আহিলোঁ আৰু এইপিনে বাৰ্থডে গাল টোপনি গৈ আছে পুৰা তেনে ভিডিঅ'টো শেষলৈকে চাই যাব আহি পাই গ'লো কি উঠাই দি দে মম পৰিব যে ফটো নহয় ভিডিঅ' তিনিজনী আমাৰ ভনী হাজবেণ্ড ৰূপম নমস্কাৰ দিয়া কবিতা মাক যে মই এনে চিনি নাপাব ন কোন যে থাকি কবিতা তেতিয়াহে কুম্ভমানৰ টোপনি হৈ বাৰ্থডে গাল টোপনি গাইছ আৰু আজি হ'ল নেক্সট ডে আৰু এতিয়াৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ এইপিনে মই বনাব লৈছোঁ DIY এটা আৰু কাৰ্টনবিলাক আমি পেলাই দিওঁ ন কিবা কিবি আনিলে সেইটোৱে এটা ধুনীয়াকৈ DIY বনাব পাৰি আৰু মই বনাইছোঁ যদি আপোনালোককো দেখাওঁ বোলো কেনেকুৱা পায় জনাব আৰু কিমানখিনি ছাকচেছ হয় নাজানো বাৰু তেতিয়া ভিডিঅ'টো শেষলৈকে চাই যাব মই 3খন কাৰ্টন কাটি লৈছোঁ জোখমতে আৰু চাই ল'ব ভালকৈ যাতে জোখ হয় আৰু কাৰ্টনটো অকণ পাতলা থাকে ন সেইটো কাৰণে 3খন দিম ডাঠ হ'ব আৰু এইপিনে কাগজ লৈছোঁ আৰু ঊল লৈছোঁ কেনেকৈ কি কৰোঁ চাই থাকক ভিডিঅ'টো এই 3খন কাৰ্টনলৈ এতিয়া মই আঠা লগাই ল'ম আঠা লগাই সমান কৰি আঠাটো লগাই ল'ম আৰু এইপিনে মোৰ ৰেডি হৈ গ'ল মই কাগজখনো লগাই ল'লোঁ তাৰপিছত ঊলকেইডালো লগাই ল'লোঁ এয়া মই ঊল সূতাই দিছোঁ আৰু এতিয়া মাত্ৰ খুঁটাকেইডাল হেৰি কৰিব আছে ফুটা কৰি সোমোৱাই দিছোঁ সেইখিনি বাৰু আপোনালোকক দেখাব থাকিয়ে গ'ল ফোন এটা আহিলে কথা পাতি থাকোঁতে সেইখিনি গ'লে মই কৰি থাকোঁতে আৰু এইপিনে আমাৰ ৰেডি হৈ গ'ল DIY আৰু কেনেকুৱা লাগিছে জনাব বেছি লঘু বস্তু থ'ব নোৱাৰিব যিহেতু কাৰ্টন পৰি যোৱা চান্স থাকিব সেইটো কাৰণে মই পাতলা চাই অকণ থৈছোঁ আৰু ঘৰতে এনেকৈ নিজে কিবা এটা বনাই সজাব পাৰিলে নিজৰ মনটোৱে ভাল লাগে ক'বলৈ গ'লে মই এইবিলাক কৰি ভাল পাওঁ আৰু যেতিয়াই মই আজৰি পাওঁ তেতিয়াই মই এনেকৈ কিবা কিবি এটা কৰিবলৈ চেষ্টা কৰোঁ
আৰু আজি ভিডিঅ'টোৰ পৰা এনেদৰে বিদায় লৈছোঁ আৰু ভিডিঅ'টো চাই কেনেকৈ পালে জনাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি দিব